হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে দুৰণীয়া টিভিৰ পাকঘৰ। মই আজি বনাম নৰসিংহৰ সৈতে মাছৰ জোল। একেবাৰে সহজ, কেনেকৈ বনাইছিল চাওঁ আহক। ইয়াৰ বাবে লাগিব নৰসিংহ পাত, মাছ, মই মাছকেইডোখৰ হালধি দি অলপ সময় থৈ দিছিলোঁ, জলকীয়া আৰু পিঁয়াজ। নৰসিংহ পাতখিনি এটা মিক্সি জাৰত ভৰাই খুন্দি ল'ম, আৰু লগতে অকণমান পানী দি দিম। পানী দিলে পাছত আকৌ মাছখিনি সিজাওঁতে পানী দিব নালাগে, মই সেইকাৰণে খুন্দোতেই অলপমান পানী দি দিছোঁ। কেৰাহীত তেল গৰম কৰি মাছকেইডোখৰ ফ্ৰাই কৰি ল'ম। মই ৰৌ মাছ লৈছোঁ, লোকেল মাছ হ'লে বেছি ভাল লাগে খাই, লোকেল মাছ নাপালোঁ। মাছকেইডোখৰ সম্পূৰ্ণকৈ নাভাজিলেও হ'ব, আধা ভজা কৰিলেও একো নাই, আপোনালোকে ইচ্ছা, আপুনি যদি মন যায় ভাজি ল'ব। মই আধা ভজা কৰিছিলোঁ। এতিয়া মাছ ভজা তেলতে পিঁয়াজ আৰু জলকীয়াখিনি দি অলপ সময় ভাজিম। অলপ সময় ভাজিলে হ'ব, ৰঙচুৱা কৰিব নালাগে আৰু। অলপ সময় ভজাৰ পাছত তাত নৰসিংহ খুন্দি লোৱা নৰসিংহখিনি ঢালি দিম, লগতে অকণমান নিমখ দিম। নিমখ দি ঢাকনখন মাৰি উতলিবলৈ দিম। প্ৰায় 2 মিনিটমান পাছত আমাৰ ইয়াৰ উতল আহিছে। এতিয়া তাত মই ৰংজলিকা অকণমান দিছিলোঁ, আপুনি যদি হালধি দি কৰিব পাৰিব, এইটো অপশ্যনেল হয়, আপোনাৰ যি মন যায় তাকে দিব পাৰিব, ৰংজলিকা বা হালধি। আৰু মই ইয়াত মছলা একো ব্যৱহাৰ কৰা নাই, জিৰা ধনিয়া একো ইউজ কৰা নাই বা গৰম মছলাও দিয়া নাই। এতিয়া তাত মাছকেইডোখৰ দিম। মাছকেইডোখৰ দি 2 মিনিটমান উতলিব দিলেই আঞ্জাখন হৈ যাব। একেবাৰে সহজ আৰু চিম্পুলভাৱে বনোৱা, কেতিয়াবা আপোনালোকে ঘৰত সময় পালে বনাই চাব, খাবলৈ ধুনীয়া হৈছিলে। নৰসিংহ পেটৰ কাৰণেও ভাল, সেইকাৰণে মাজে সময়ে খাই থাকিব লাগে। ভিডিঅ'টো যদি ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব চেনেল, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি বেয়া লাগিলে, ভিডিঅ'টো কেলৈ বেয়া লাগিলে কমেণ্ট কৰিব। তো ভিডিঅ'টো আজিলৈ ইমানেই, ধন্যবাদ, আকৌ লগ পাম।